নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰক আপোনালোক ভালে আছে। আজি মই ঘৰতে বনাব লৈছোঁ ভাত কেৰেলা এটা টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এয়া মই ভাত কেৰেলা চাইডে লৈছোঁ, এইকেইটা মই বাতিতে থৈ লৈছোঁ আৰু এতিয়া বাকলিখিনি অলপ চুচি দিছোঁ। এতিয়া মই এইখিনি কাটি লৈছোঁ, কাটি পিনি খৰাহীটোতে থৈ লৈছোঁ। ভাত কেৰেলা খালে মানে ওজন কমোৱাত সহায় কৰে, বহুত পুষ্টিকৰ চব্জি হয়, লগতে বিপিও কণ্ট্ৰল হয়। ডায়েবেটিছ থকা মানুহৰ বাবে এই ভাত কেৰেলাবিধ বহুত ভাল। এয়া মই এনেদৰে ভাত কেৰেলা গোটেইখিনি কাটি ল'লোঁ। এতিয়া মই ডাঙৰ ডাঙৰ পিঁয়াজ দুটা কাটি লৈছোঁ। এই চব্জিখনত পিঁয়াজ বহুত লাগে, লগতে নহৰু আদা গুচাই লৈছিলোঁ, এইখিনি খুন্দুনাত খুন্দি আনোগৈ। গেছতে কেৰাহীখন পাতি তেল ঢালি ল'লোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত জিৰা এচামুচ দি লৈছোঁ, লগতে খুন্দুনাত খুন্দি থোৱা নহৰু আৰু আদাখিনি ইয়াতে দি লৈছোঁ। নহৰু আৰু আদা কেঁচা গোন্ধটো যোৱালৈকে মই অকণমান ভাজি ল'ম। এইখিনি অকণমান ভজাৰ পাছত কাটি থোৱা পিঁয়াজখিনি ইয়াতে ঢালি লৈছোঁ। পিঁয়াজখিনি অকণমান ভাজি ল'ম। পিঁয়াজখিনি অকণমান ভজাৰ পাছত কাটি থোৱা ভাত কেৰেলাখিনি ইয়াতে ঢালি লৈছোঁ। ভাত কেৰেলাখিনি অকণমান ভজাৰ পাছত মই ইয়াতে সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ। এতিয়া মই ইয়াতে হালধি অকণমান দি লৈছোঁ। এতিয়া এইখিনি অকণমান ভাজি ল'ম। এতিয়া মই ইয়াতে ধনিয়া পাউডাৰ এচামুচ দিছোঁ, লগতে মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ এচামুচ দি লৈছোঁ। মছলাখিনি দিয়াৰ পাছত আৰু অকণমান ভাজি ল'ম। এতিয়া মই ইয়াতে আমচুৰ পাউডাৰ অকণমান দি লৈছোঁ। আপোনালোকে আমচুৰ পাউডাৰ নাথাকিলে ইয়াত আপোনালোকে ইমলিও দিব পাৰে। এতিয়া মই ইয়াতে পানী অকণমান দি লৈছোঁ। পানীকণ দিয়াৰ পাছত গেছটো মিডিয়াম কৰি ঢাকনখন লগাই সিজিবলৈ দিম। অকণমান দেৰি পাছত ঢাকনখন খুলি চাইছোঁ, ইমান ধুনীয়া ৰং হৈ গৈছে। চাচোন ইয়াতে মই অকণমান গৰম মছলা অকণমান দি ল'ম। গৰম মছলা দিয়াৰ পাছত আৰু অকণমান সিজিবলৈ দিম। এয়া মোৰ চব্জিকণ হৈ গ'ল। এতিয়া মই ইয়াতে ধনিয়া অকণমান দি লৈছোঁ। এই ভাত কেৰেলা ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।